এইখন আনি পেলাই আগফালে মেলি দেখি হয়নে এনেকে কাম বন নাই আৰু পানী নাই দুনি নাই দেখোন গা ধুবলৈ পানী নাই গেট গিলানত গৈ পেলাই হৈ দুৱাৰ টেপটো পাই আনিছোগে ইমান খোজকাই খোজকাই ছোৱালীজনী কৈ থৈ যাব নহয় থাকে এটা লগত মোৰ জীৱনটো মোৰ গোটেই জীৱনটো ধপাত হ'ল মই কৈছো নহয় মই থকাৰে ভাল আৰু ক'ৰবাত গৈ পেলাই কি হালা তো ইমান চেয়া বাসা লগাই আছো যে মোৰ হাইখন ইয়াত কোনে মেলিলেহি এখন হাই মই সেই বগা চগা কৰিবলৈ পিন্ধি যাওঁ হাই নামত ভাল হাই বুলি এখনে আছেগে কোনে আহিলে ইয়াত কালা
ঘণ্টা পেলাই আপোনালোকে চাবলৈ পাব।